প্রায় দুসপ্তাহে মাজুলীত ত্রাসৰ সৃষ্টি কৰিছে কাজিৰঙাৰ পৰা ওলাই অহা এটা গড়ে। ইখনৰ পিছত সিখন গাঁৱত প্ৰৱেশ কৰাত আতংকিত হৈ পৰিছে মাজুলীবাসী। ইপিনে কাজিৰঙাৰ পৰা ওলাই আহি জনাঞ্চলত আতংকৰ সৃষ্টি কৰা গড়ক পুনৰ খেদি পঠিওৱাৰ চেষ্টা অব্যাহত ৰাখিছে বন কৰ্মীয়ে। মাজুলীত গড়ৰ মুক্ত বিচৰণ শংকিত মাজুলীবাসী। 23 ডিচেম্বৰৰ পৰা মাজুলীত এক প্ৰকাৰ ত্ৰাসৰ সৃষ্টি কৰিছে গড়টোৱে। মাহ সৰিয়হ শাক পাচলি তহিলং কৰা গড়টোক লৈ আতংকিত হৈ পৰিছে মাজুলীবাসী। এখন চাপৰিৰ পৰা সিখন চাপৰিলৈ বহুতিয়াই ফুৰিছে গড়টোৱে। আজি যদি দক্ষিণ পাত কাইলৈ চুময় মাৰি দিন ৰাতিৰ ছেদ ভেদ নোহোৱাকৈ মাজুলীৰ ইমূৰৰ পৰা সিমূৰ ভ্ৰমি চলাত কৰিছে গড়টোৱে। হাজাৰ চেষ্টা কৰিও গড়টোক কাবু কৰিব পৰা নাই বন বিভাগে। সোমবাৰা সেতুগৰেই জুলুকা জুলুকে পানী খোৱালে বগৰী গুৰিৰ চাপৰিৰ কৃষকক। কিন্তু কিয় মাজুলীটো বাদেই কেনেকৈ ঢকুৱাখানা পালেগৈ গড়, কেনেকৈ নাজিৰাত মুক্ত বিচৰণ কৰিলে গড়ে, কাজিৰঙালৈ সংকুচিত কৰাৰ পূৰ্বে এই সমগ্ৰ অঞ্চল বিচৰণথলী আছিল এশিঙীয়া গড়ৰ। ব্ৰহ্মপুত্ৰ পাৰৰ এই অঞ্চলৰ প্ৰকৃতিও কাজিৰঙাৰ সৈতে প্ৰায় একে। ঘাঁহ পাগলি পাগলি কাজিৰঙাৰ পৰা ওলাই অহা গড়ে দিশহাৰা হয় এনে অঞ্চলত। এই ভাষ্য কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ DFO ৰমেশ গগৈৰ। হয়, গড় একচুৱেলি বাহিৰলৈ ওলাই যোৱাটো একজেক্ট কাৰণটো ক'ব পৰা অসুবিধা, কিন্তু যিহেতু এইটো একেই চেম লেণ্ডস্কেপ আৰু এইটো ৰিভাৰ ৰাইন মানে এৰিয়া দেখা দেখি আৰু আমাৰ যিবোৰ চৰ চাপৰি আছে তাতে মানুহে এক্সটেনচিভলি খেতিপথাৰ কৰে, গতিকে সেই খেতিপথাৰবোৰ গড়ৰ খাদ্যৰ লিষ্টতে আছে। গতিকে সেইকাৰণে গড় আগবাঢ়ি গৈ থাকে আৰু বাকীখিনি মানুহে যেতিয়া বাহিৰলৈ ওলাই যায় তেতিয়া মানুহৰ খেদা কৰাটো আৰম্ভ হৈ যায়, তাৰপিছত সিহঁতে মানে তেনেকৈ আগবাঢ়ি গৈ থাকে। ছেপ্টেম্বৰ মাহৰ পৰা 23 ডিচেম্বৰৰ ভিতৰত কাজিৰঙাৰ পৰা জনাঞ্চললৈ 6টা গড় ওলাই অহাৰ তথ্যও প্ৰকাশ কৰিলে কাজিৰঙাৰ DFO-ই। তাৰে ঢকুৱাখনাত এটা আৰু নাজিৰাত দুটা গড়ক উভতাই অনা বন বিভাগে এতিয়া কাবু কৰাৰ চেষ্টা কৰিছে জনাঞ্চলত বিচৰণ কৰা আন তিনিটা গড়ক। এইটো একচুৱেলি গড় এটা ধৰাৰ পাছত বা ধৰিবৰ কাৰণে আমাৰ চিফ ৱাইল্ড লাইফ ৱাৰ্ডেন আৰু আমাৰ যিসকল টেকনিকেল অফিচাৰ্ছ আছে তেওঁলোকে ডিচিশ্যন লয়। তো সেইকাৰণে ঘূৰাই আনিব পৰা নোৱাৰা কথাটো নাই, ক'ত এৰিব ক'ত হেৰি মানে ৰাখিব এইটো চিফ ৱাইল্ড লাইফ ৱাৰ্ডেনৰ এতিয়াৰ ভিতৰত আছে, তেখেতলোকে ডিচিশ্যন মতে নাই। হয়তো তেতিয়ালৈ মাজুলীৰ জনাঞ্চলত অব্যাহত থাকিব দিশহাৰা গড়ৰ মুক্ত বিচৰণ। মাজুলীৰ পৰা ভাস্কৰ জ্যোতি কটকী আৰু কাজিৰঙাৰ পৰা বিতুপন বৰাৰ ৰিপৰ্ট, News 18 অসম নৰ্থ ইষ্ট। খবৰ আৰু আছে।